Rajyot aan ek obisasyo mrihongho kando. Skulia satrik dhorkhon kori hotya noropihasor. Ghrinoniyo kando ek kopaise gugamuk. Kiman mrihongho hobo pare manu. Egoraki 10 bosoriya satrik dhorkhon kori hotya kora ghotonay kopaise gugamuk onchol. Lokhimpur aur Dhemajir himantor gugamuk thekara gurit songhorito ei narokiyo kandoy kopaise samagra onchol. চতুর্থ শ্রেণীত অধ্যয়নরত দহ বছরীয় ছাত্রী এগৰাকীক ধর্ষণ কৰি মৃতদেহ গামোচাৰে উলমাই থৈ গল দুৰ্বৃত্তই ঘৰত কোনো নথকাৰ সুযোগ লৈ কোনো নৰপিশাচে সংঘটিত কৰে এই জঘন্য কাণ্ড মঙ্গলবাৰে বিয়লি সংঘটিত এই ঘটনা পোহৰলৈ অহাৰ পিছতেই ক্ষোভত ফাটি পৰিছে সমগ্র অঞ্চলটোৰ ৰাইজ ছচিয়েল মিডিয়া যোগে ঘটনাক ধিক্কাৰ দি অপৰাধীক দৃষ্টান্তমূলক শাস্তি দিয়াৰ দাবী জনাইছে অলেখ লোকে ঘৃণনীয় কাণ্ডৰ বিৰুদ্ধে দল সংগঠনৰ প্ৰতিবাদ গুগামুখ ছাত্ৰ সন্থাৰ মানৱ শৃংখল শ্ৰেয়া কিখুৰিয়ে কেতিয়াও ইয়াত মানে আত্মহত্যা কৰিব নোৱাৰে এইটো সঁচা কথা আৰু এটা টাৱাৰ নিৰ্মাণ কৰি আছে তাতে ধুবুৰীৰ পৰা তেনেকুৱা ধৰণৰ কৰ্মীসকলে ইয়াত কাম কৰি আছে এই টীমটোৰ দ্বাৰাই একে হত্যাকাণ্ড সংঘটিত হৈছে বুলি আমি সন্দেহ কৰিছোঁ আমি বিশ্ব হিন্দু পৰিষদ বজং দলে আমি ইতিমধ্যে ডি চি হওক এছ পি হওক তেখেতলোকৰ লগত আমি যোগাযোগ কৰিছোঁ উচিত যিটো মানে তদন্ত কৰি পিনে যিসকল দোষী আছে এই দোষীসকলক কঠোৰতকৈ কঠোৰ শাস্তি প্ৰদান কৰিবৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ লক্ষণীয় যে চাউখোৱা আৰক্ষীয়ে ঘটনাত জড়িত সন্দেহত 18জন লোকক আটক কৰি জেৰা অব্যাহত ৰাখিছে ঘৰৰ কাষতে নিৰ্মিত এটা টাৱাৰত নিয়োজিত কৰ্মীৰ দ্বাৰাই এই নৃশংস কাণ্ড সংঘটিত হোৱা বুলি সন্দেহ কৰা হৈছে লক্ষণীয় যে প্ৰথম অৱস্থাত ছাত্ৰীগৰাকীয়ে আত্মহত্যা কৰা বুলি সন্দেহ কৰিলেও কোনো দুৰ্বৃত্তই হত্যা কৰি মৃতদেহ ওলমাই থৈ যোৱা বুলি দাবী কৰিছে স্থানীয় লোকে সভ্য সমাজত জোকাৰি যোৱা এই ঘটনাৰ ক্ষিপ্ৰ তদন্ত অব্যাহত ৰখা বুলি প্ৰকাশ কৰিছে লক্ষীমপুৰৰ আৰক্ষী অধীক্ষকে নবছৰীয়া ছাত্ৰী আমি ডেড বডি পাইছোঁ হেঙিং অৱস্থাত আছিলে তাৰ আগতে পৰিয়ালবৰ্গই অলৰেডি বডিটো নমাই দিয়াৰ অৱস্থাত আমি পাইছোঁ মানে ভিত্তিত তেওঁলোকৰ যোনটো সন্দেহ কৰিছে তেওঁলোকক আমি ইতিমধ্যে আনিছোঁ আমাৰ সোধপোছ চলি আছে তেওঁলোকে যি তাত 17জন মুঠ 17-18জনৰ যি কৰ্মচাৰী আছিলে তাত টাৱাৰ কৰ্মচাৰী তেওঁলোকৰ ওপৰত সন্দেহ কৰিছে বুলি কৈছে সেই সন্দেহৰ ভিত্তিত তেওঁলোকৰ যোনটো কোৱাৰ ভিত্তিত আমি তেওঁলোকক চব ইয়াত লৈ আনিছোঁ আৰু পিছত অলৰেডি তেওঁলোকক সোধপোছ কৰি আছে ধেমাজিৰ পৰা ৰাজীৱ দেউৰী আৰু লক্ষীমপুৰৰ পৰা কুশল শইকীয়া ৰিপৰ্ট প্ৰাগ নিউজ